লখিমপুৰত গৈছোঁ বিহু গীত যদি নাই নাগাওঁ আমি নকৰোঁ আমি ডাঙৰ কথা হ'ব কিন্তু ঘটনা হ'ব আছে হয় নেকি তেতিয়া আমাৰ লগত আছিলে দুজন ল'ৰা আছিলে নিপু আৰু বুবু বুলি গুৱাহাটীৰে বুবু তাৰপিছত আমি তেতিয়া মানে গোটেই ৰাস্তাটোত সেই গানটোৱে গাই গ'ল সেই গানটো আছিলে ঐ নাচনি তোলৈ মোলৈ মনত পৰে নে সেইখিনিৰ পৰা আমি সেই দুইজনে গাই গৈ আছে তাৰপিছত এটা সময়ত জুবিনে ঘপককৈ উঠি মানে অকণমান গুণগুণাই দিলে আমিতো একদম হেৰি হৈ গ'লোঁ ভাল লাগি গৈছে আমাৰ কিবা এটা হ'ব তাৰমানে আজি তাৰপিছত গৈ আচৰিত কথা সেই ষ্টেজত গৈ পেলাই ইমান ধুনীয়াকৈ গীতটো গালে তাৰমানে আমি শুনি মানে সেই বাছত শিকি যোৱা গানটো গৈ তাতে গৈ পেলাই পূৰাকৈ গাই দিছে এটা আলাপ মানে এইটো যোনটো যোজনা বুলি কয় এটা লৈছে তাৰ পৰাই লৈছে লোৱাৰ লগতে তেনেকৈ আমি বজাই গ'লোঁ যিটো বজাই গৈছিলোঁ সেইটোৱে আমাৰ গানটো গোটেই ছিজন যিমানকেইটা বিহু প্ৰগ্ৰেম কৰিছোঁ পিছলেও আমাৰ সেইটো অন দ্য স্পট যিটো মিউজিক ক্ৰিয়েট হ'ল সেইটোৱে থাকি গ'ল আমাৰ ধনী এতিয়াও কৈ থাকে দুদুল সেই পাৰ্টবিলাক একে থাকিল দেই আমি এতিয়াও ভাবি থাকোঁ সেইটো পাৰ্ট তেতিয়াই সেইদিনা সেই প্ৰগ্ৰেমটোত কৰোঁতেই গোটেই অসমে ভালকৈ গম পাই গৈছে যে অনামিকা গোৱাজনে অকল কেছেটতে নাগায়